আজি কিছু প্রুফ আপোনালোকক দেখুৱাম যে মোৰ ওপৰত ইমান মিছাইল ইকুৱেশ্বন কোনে দিছিলে নাম যে দিছে এটা টাকা এটা এটা নমস্কার আপুনি চাইছে টাইমস গোৱালপাৰাৰ এই মুহূৰ্তত আমি আপোনালোকৰ বাবে লৈ আহিছো এটা ডাঙৰ খবৰ এটাৰ পিছত এটাকৈ অভিযোগ উত্থাপন কৰিছে ইউটিউবাৰ গৰাকীৰ বিৰুদ্ধে একাংশয়ে কিন্তু এই অভিযোগ কিমান দূৰ সত্য মিছা অভিযোগ উত্থাপন কৰিছে নেকি ইউটিউবাৰ গৰাকীৰ বিৰুদ্ধে কেৱল টকাৰ লোভত পৰি ইউটিউবাৰ গৰাকীৰ বিৰুদ্ধে এনে অভিযোগ উত্থাপন কৰিছে নেকি বহুতে সামাজিক মাধ্যমত প্ৰশ্ন উত্থাপন কৰিছে যে কেৱল টকাৰ লোভত পৰি বা ইউটিউবাৰ গৰাকীৰ টকা দেখি টকাৰ লোভত পৰি এনেকুৱা অভিযোগ উত্থাপন কৰিছে নেকি এই মুহূৰ্তত অৰ্থাৎ আজিৰ দিনটো যি অডিঅ' ক্লিপ আমি আপোনালোকক শুনাম এই অডিঅ' ক্লিপটো শুনিলে আপুনি নিশ্চিত হৈ পৰিব বা স্পষ্ট হৈ পৰিব যে আচলতে কিহৰ বাবে জনপ্ৰিয় ইউটিউবাৰ গৰাকীৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে আমি এক্সক্লুজিভ অডিঅ' ক্লিপ এই মুহূৰ্তত আগবঢ়াই দিম তাৰ পূৰ্বে পুনৰ কৈছোঁ যে আজিৰ দিনটোত এটা গুৰুত্বপূৰ্ণ খবৰ যিহেতু জনপ্ৰিয় ইউটিউবাৰগৰাকীয়ে তেওঁৰ পাৰ্চনেল পেজত এটা ভিডিঅ' শ্বেয়াৰ কৰিছে আৰু সেই ভিডিঅ'টোত তেখেতে কৈছে আৰু লগতে এটা অডিঅ' ক্লিপ শুনাইছে আৰু সেই অডিঅ' ক্লিপটো যদি আপুনি শুনে তেন্তে নিশ্চিত হ'ব যে আচলতে এই সমগ্ৰ ঘটনা কিয় কোৱা হৈছিল বা অভিযোগবোৰ উত্থাপন কৰা হৈছিল ইউটিউবাৰগৰাকীৰ বিৰুদ্ধে কেৱল টকাৰ লোভত পৰিনে আছিল আন কোনো উদ্দেশ্য আমি আপোনালোকক সেই অডিঅ' ক্লিপটো এই মুহূৰ্তত আগবঢ়াই দিম তাৰ পূৰ্বে পুনৰ কৈছোঁ যে যদি এতিয়ালৈকে আপুনি টাইমছ গোৱালপাৰা চেনেলখন ছাবস্ক্ৰাইব কৰা নাই এতিয়া কৰি ল'ব কাৰণ গুৰুত্বপূৰ্ণ আৰু সত্য খবৰসমূহ আমি আপোনালোকক আগবঢ়াই দি থাকোঁ ফাঁচাব নহয় সি যে মোৰ ওপৰত ইমান মিছা কথা গিলা দিছে ন তুমি কিবা জানা ইয়াৰ পিছত কাই আছে কিবা জানা নেকি তুমি কোৱাচোন কোন আছে কোৱাচোন মিছা বদনাম যে দিছে এটা টাকা মণিয়ে দাবী কৰিছে যে মোক 20,00,000 দিব লাগিব হা তেতিয়া এইটো কথা মই সেইটো ৰেকৰ্ডিং মোৰ তাত আছে 20,00,000 সজা মনে মনে কৈ ৰাখিছো মই হা এতিয়া এইটো ভাল হব যে পইচাৰ কাৰণে যে মণিয়ে এইবোৰ কৰিছে 20,00,000 এইটো পইচাৰ কাৰণে কৰিছে